শিবসাগৰত লাভছেহাদৰ বলি হল এগৰাকী যুৱতী। ৰাজ হাজৰিকা ওৰফে ৰাজীৱ হাজৰিকা ওৰফে ৰফিউল হোসেনৰ বিৰুদ্ধে এই অভিযোগ ভুক্তভোগী যুৱতীগৰাকীৰ। শিৱসাগৰৰ জাপিসজীয়া ৰাজ হাজৰিকা নামৰ এজন ব্যক্তিৰে প্ৰেমৰ সম্পৰ্ক হৈছিল বানমুখৰ এই যুৱতীগৰাকীৰ। ৰাজে নিজকে হিন্দু বুলি পৰিচয় দি 2017 চনত বিয়া কৰাইছিল যুৱতীগৰাকীক। কিন্তু বিয়াৰ 3 মাহ সম্পূৰ্ণ নহওঁতেই ৰাজ প্ৰকৃততে যে ৰফিউল হোসেন সেই কথা ওলাই পৰিল। পিছত যুৱতীগৰাকীক ইছলাম ধৰ্মলৈ ধৰ্মান্তৰণ কৰি আয়েশা হাজৰিকা নাম দি অসমীয়া সমাজত প্ৰচলন নথকা বুৰ্খা পৰিধান কৰিবলৈ বাধ্য কৰাই অভিযুক্ত ৰফিউল হোসেনে। এতিয়া আয়েশাই অভিযোগ উত্থাপন কৰা মতে পূৰ্বেও 4গৰাকীকৈ পত্নী থকা ৰফিউলে তেওঁক এৰি বৰ্তমান বাস কৰে পূৰ্বৰ পত্নীৰ সৈতে। বৰ্তমান কোনো ধৰণৰ ভৰণ পোষণৰ দায়িত্ব পালন নকৰা ৰাজ ওৰফে ৰফিউল হোসেনৰ বিৰুদ্ধে শাৰীৰিক মানসিক নিৰ্যাতনৰো অভিযোগ তুলি অৱশেষত আৰক্ষীৰ সহায় বিচাৰিলে আয়েশাই। বৃহস্পতিবাৰে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ সহযোগত আয়েশাই শিৱসাগৰ সদৰ থানাত দাখিল কৰিছে এখন এজাহাৰ। এতিয়া আৰক্ষীৰ তদন্ততহে এই অভিযোগৰ সত্যাসত্য পোহৰলৈ আহিব। শিৱসাগৰ জিলাখনত আজি আমি এনেকুৱা ধৰণৰ ঘটনা ঘটিছে বুলি আমি ভাবিবলৈ বিশ্বাস কৰিবলৈ টান পাইছোঁ। কাৰণ এটা কথা, নামনি অসমৰ কিছু অঞ্চলত এনেকুৱা ধৰণৰ ঘটনা ঘটে যিবিলাক লাভ জেহাদ আৰু বিভিন্ন ধৰণৰ ঘটনা আমি ঘটা দেখিবলৈ পাইছোঁ। কিন্তু আজি 800 বছৰ অসমীয়া জাতি একেলগে বসবাস কৰা আহোমৰ যিটো ৰাজধানী, তাত খিলঞ্জীয়া মুছলমানসকল, আজি গৰীয়া মৰিয়াসকল, জোলহা দেশীসকল আজি বসবাস কৰি আছে ইয়াত উজনি অসমত। আৰু বসবাস কৰি থকা এই মানুহৰ মাজতেই যে এনেকুৱা ধৰণৰ ঘটনা আমি দেখি শুনি আচৰিত হৈছোঁ। কাৰণ আজি বানমুখৰ শিৱসাগৰ সমীপৰ বানমুখৰ এগৰাকী যুৱতী নীতু ৰাজখোৱা, নীতু ৰাজখোৱাক শিৱসাগৰ জাতিসজীয়া অঞ্চলৰ এজন প্ৰবঞ্চক যুৱক, তেওঁ ৰাজীৱ হাজৰিকা, ৰাজ হাজৰিকা ওৰফে শ্বৰিফুল হুছেইন ছদ্মনামত, আৰু তেওঁ কি কৰিছে, তেওঁ এই নীতু ৰাজখোৱাক এজন ৰাজ হাজৰিকা হিন্দু যুৱক বুলি চিনাকি 2017 চনত হিন্দুমতে সেন্দুৰ দি বিয়া কৰি শিৱসাগৰ আমোলাপতি এটা ঘৰত ৰাখিছিল। তেতিয়া একেলগে থকাৰ পাছত পত্নীয়েতো গম পাইছে যে তেওঁ মুছলমান যুৱক। তেতিয়া তেওঁ কি বলপূৰ্বকভাৱে প্ৰেছাৰ দি আছে মানসিকভাৱে যে মুছলমান হ'ব লাগে। পিছত তেওঁ উপায়বিহীন হৈ, কাৰণ বানমুখৰ হিন্দু পৰিয়ালে, তেওঁৰ হিন্দু পৰিয়ালৰ পৰা আহিছে, তেওঁক বয়কট কৰিলে, ঘৰৰ পৰা বৰ্জন কৰিলে, তেওঁ পিতৃঘৰলৈ যাব নোৱাৰে, সেইকাৰণে তেওঁ মুছলিম ধৰ্ম লৈ একেবাৰে এনেকুৱা ধৰণৰ মুছলমান ধৰ্মীয় মৌলবাদী হিচাপত তাই মানে এটা কাম কৰিলে যে সি নিজে মৌলবাদীৰ এটা ৰূপ লৈ, জেহাদীৰ ৰূপ লৈ পেলাই সি এটা কাম কৰিলে যে নিজেও দাড়ি টুপি লৈ সি এটা বেলেগ ধৰণৰ ৰূপ ল'লে, আৰু তাইকো নি পেলাই বুৰ্খা চুখা পিন্ধাই, যিটো অসমীয়া মহিলা সমাজৰ আৰু অসমীয়া মুছলমান মহিলা সমাজৰ পৰম্পৰা নাই, যি বুৰ্খা প্ৰথা, এই বুৰ্খা প্ৰথাত তাইক মানে আবদ্ধ কৰি ঘৰৰ এচুকত থৈ তাইক মানে শাৰীৰিক আৰু মানসিক অত্যাচাৰ কৰিলে। মানসিক অত্যাচাৰ এইটো কাৰণে কৰিলে, ইয়াৰ পূৰ্বেও কেবাৰ 3গৰাকী বা 4গৰাকী তেওঁক অবৈধভাৱে বিয়া কৰিছিল। বিয়া কৰি আকৌ তেওঁ ডাইভৰ্চ দিয়ে, দি পেলাই নাৰী দেহ ব্যৱসায়, হানি ট্ৰেপিং আৰু বিভিন্ন ধৰণৰ ব্যৱসায়ৰ লগত, অবৈধ ব্যৱসায়ৰ লগত এই ব্যক্তিজন জড়িত। আমি উজনি অসম মুছলিম কল্যাণ পৰিষদৰ পৰা গম পাই আচৰিত হৈছো যে অসমীয়া মুছলমান পৰিয়ালত শিৱসাগৰ এনেকুৱা ধৰণৰ এনেকুৱা মৌলবাদী জেহাদী টাইপৰ ব্যক্তি এতিয়াও থাকিব পাৰে, আমি আচৰিত হৈছো। সেয়েহে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ পৰা আমি প্ৰথম প্ৰতিবাদ কৰি আমি আয়েশা হাজৰিকা ৰফি নীতু ৰাজখোৱাৰ সংগ দিছো, আৰু শিৱসাগৰ সদৰ থানাত আজি গোচৰ দিবলৈ আহিছো, এজাহাৰ দিবলৈ আহিছো যে দুৰ্ভগীয়া এগৰাকী মহিলাই ন্যায় পাবই লাগিব, আৰু প্ৰবঞ্চক যিগৰাকী ব্যক্তি, চৰিত্ৰহীন লম্পট যিগৰাকী চৰিত্ৰহীন ব্যক্তি ৰাজ হাজৰিকা ৰফি ৰাজীৱ হাজৰিকাই উপযুক্ত শাস্তি পাব লাগে। শিৱসাগৰৰ পৰা মণি গগৈ, ৰিপোৰ্ট, খবৰ লাইভ।